পিছবেলা পিছবেলা যিখিনি ডিউটি দি থাকোঁ ন সেইখিনিৰ কাৰণে আমাৰ হোটেলৰ পৰা কিছুমান খানা অনা হয় আজি চাৰি পাঁচদিনমান খালোঁ কিন্তু সেইকেইদিনত একো হেৰি নাপালোঁ কিন্তু কালি খোৱা আকৌ চায়াবিনত মানে পোক ওলালে চায়াবিনত তেতিয়া আমি আধা আধা খাই চবকে দেখুৱালোঁ যে এইবোৰ চাই পিনে পোক ওলাইছে চোৱা গোটেইখিনিয়ে চালো আৰু চাই কৰি পিনে সেইখিনি একে গোটেইখিনিকে জনাইছোঁ আৰু তেওঁলোকে যেনিবা চাইছে চব বেয়া চাই কৰি সেইখিনিকে কোৱা হৈছে কি হৈছে আমাৰ বৰ্তমান আমাৰ বিদ্যালয়ত আমাৰ ক্লাছ নাইন টেন বা আমাৰ অন্যান্য শ্ৰেণীসমূহত পৰীক্ষা আমাৰ অনুষ্ঠিত হৈ আছে গতিকে আমাৰ শিক্ষাৰ্থীসকল মানে আমাৰ শিক্ষকসকল আমাৰ প্ৰায় চাৰে তিনি বজালৈকে আমাৰ থাকিব লগা হয় বিদ্যালয়ত গতিকে আমাৰ যথেষ্ট ভোক লাগে আৰু সেইকাৰণে কি হয় আমি প্ৰতিদিনেই আমি হোটেলৰ পৰা আমি প্ৰথমে অনাওঁ তাৰপিছত কি হ'ল কালি ঘটনাটো এনেকুৱা ধৰণৰ যে আমি কালি আনিলোঁ পথাৰটো অনাৰ পিছত তেতিয়া যেতিয়া খাই চাইছোঁ মানে সিহঁতে যে আমি ৰখি দিছিলোঁ মানে তাত চব্জিটো বনাই আছিল আৰু বনাই থাকোঁতে কি হ'ল সিহঁতি মানে ল'ৰালৰিকে বনাই দিছে আৰু বনাই দিয়াৰ পিছত আমি যেতিয়া প্ৰত্যক্ষ কৰিলোঁ যে তাত খাই থাকোঁতে খুব বালি আছে আৰু ভালদৰে বস্তুবিলাক মানে একেবাৰে কোৱাণ্টিটিটো একেবাৰে পানী অকল আৰু তাত চয়াবিনটো আমাৰ ওলমি আছে তাৰপিছত কি হৈছে চয়াবিনটো আমি ভালদৰে চাইছোঁ যে তাৰ মাজত পোক মানে ইমান ইমান বেছি লেতেৰাকৈ কেনেদৰে প্ৰস্তুত কৰিব পাৰে আমি তাত দেখিছোঁ হোটেলখনত যে ইমান পাকঘৰটো ইমান বেছি লেতেৰা নহয় আপুনি ভিতৰৰ চৰাই চালে মানে এনেকুৱা লাগিব যেন ইয়াত হোটেলখন খাবলৈ মন নাযাব কিন্তু যিহেতু অৰ্ডাৰ কৰি থোৱা আছিলে অৰ্ডাৰ কৰাৰ কাৰণে আমি আনিব লগা হ'ল তাৰপিছত কিন্তু মানে মই ফেচবুকত কালি প'ষ্টটো দিলোঁ প'ষ্টটো দিয়াৰ পিছত যথেষ্ট প্ৰতিক্ৰিয়া তাত আৰম্ভ হৈছে তাৰপিছতে আমি মোক কিছুমানে কৈছে যে সাধাৰণতে এনেকুৱা কৰাৰ পিছত আমাৰ হোটেলখনৰ কিছুমান আমাৰ ব্যাকে জন্মিব পাৰে আমাৰ বিভিন্ন কৰ্মচাৰী নিয়োগ হৈ আছে যিহেতু কিন্তু তাৰপিছত মই দেখিলোঁ যে নহয় আচলতে আমি যদি এই বস্তুটো আমি যদি সমাজৰ আগত নেদেখুৱাওঁ তেতিয়াহ'লে কি হ'ব আমাৰ অন্যান্য হোটেলবিলাকো আমাৰ যি চাফ চিকুণতা আমাৰ লেতেৰা কৰি ৰাখিব ভালদৰে আমাৰ পূজা বতৰ আহি আছে যদি এতিয়া যদি এনেকৈ লেতেৰা পেতেৰা কৰি যদি আমি খাব লগা হয় তেতিয়া আমাৰ স্বাস্থ্যৰ অৱনতি ঘটাটো আমাৰ একেবাৰে নিশ্চিত গতিকে এই ক্ষেত্ৰত মই আমাৰ খাদ্য সুৰক্ষা বিভাগত মই অনুৰোধ জনাম যে আমাৰ অনুতিপূৰ্ণ আমাৰ হোটেলসমূহ আমাৰ চাফ চিকুণ কৰি ৰাখিবলৈ আমাৰ উচিত তদন্ত কৰিব লাগে আজি আমি গম পালোঁ যে কালি মেৰাপানীয়ে স্থানীয় কে বি এম ইংলিছ স্কুলৰ শিক্ষকসকলে তেওঁলোকৰ যিহেতু পৰীক্ষা চলি আছে তেওঁলোকৰ ঘৰলৈ যোৱা দেৰি হয় সেইকাৰণে তেখেতৰ মেৰাপানীৰ এখন হোটেল হোটেলখনৰ নাম লাডু হোটেল অৱশ্যে নাম ফলক নাই হোটেলখনৰ তাৰপৰা তেওঁলোকে পৰঠা আনিছিলে আৰু পৰঠাৰ কাৰণে যিখিনি চবজি তেওঁলোকে প্ৰেৰণ কৰিছিল শিশুসকলে খাবৰ কাৰণে সেই তেওঁলোকে দেখিলে যে সেই চবজিসমূহ তেওঁলোকে বালি বালি লগাৰ কাৰণে বালি জাতীয় লগাৰ কাৰণে তেওঁলোকে যিসমূহ চৰাইবিন আছিল চব্জিত সেই চৰাইবিন ভাঙি চাব দেখিলে যাতে বিষাক্ত মাৰাত্মক যিটো জনস্বাস্থ্যৰ কাৰণে ভাবোঁ কি নহয় পোক কিছুমান তেওঁলোকে প্ৰত্যক্ষ কৰিলে প্ৰত্যক্ষ কৰিয়ে তেওঁলোকৰ দোকানখনৰ স্বত্বাধিকাৰীক এই বিষয়ে জনালে কিন্তু দোকানখনৰ স্বত্বাধিকাৰীয়ে তেখেতসকলৰ হোটেলখনৰ ভাওমূৰ্তি জনমাসমূহত বিনষ্ট হ'ব বুলি কৈ পেলাই তেখেতসকলক কাকতি বিনতি কৰিলে যে এই বিষয়টো সম্পূৰ্ণ ৰাষ্ট্ৰ কৰিব নালাগে কিন্তু তেওঁলোকেও যিহেতু শিক্ষক শিক্ষকসকলৰ তেওঁলোকৰ যিটো কৰ্তব্য সেই কৰ্তব্যটো পালন কৰি তেওঁলোকে সামাজিক মাধ্যমত এই বাৰ্তাটো প্ৰেৰণ কৰিলে যিসমূহ তেওঁলোকে ভিডিঅ' কৰিছিলে আমাৰ কথাটো হ'ল এতিয়া এটাই যে লাডু হোটেলে কোনো চাফ চিকুণ নকৰাকৈ চয়াবিনখিনি তেওঁলোকে যিটো তৈয়াৰ কৰিছিল সেই তৈয়াৰ কৰাৰ কাৰণে এই যিটো বিষাক্ত পোক তাত তেনেকৈ তেনেকৈ খাদ্যটো বনাবলৈ বনাবলগীয়া হ'ল আমাৰ কথা হ'ল যে তেওঁলোকে যিসমূহ চয়াবিন নিছিলে সেই চয়াবিন প্ৰথমতে চাফ চিকুণ পানীৰে পৰিষ্কাৰ কৰি ল'ব লাগিছিল কিন্তু সেইসমূহ কামবিলাক নকৰি তেওঁলোকে ততাতৈয়াকৈ তেওঁলোকৰ সন্মুখতে শিক্ষকসকলে জনোৱা আমাৰ তেওঁলোকৰ সন্মুখতে সেইসমূহ তৈয়াৰ কৰি তেখেতক দিছিল যাৰ কাৰণে তেওঁলোকে বালি জাতীয় তেওঁলোকে অনুভৱ কৰিলে এতিয়া আমাৰ খাদ্য সৰুৱা সুৰক্ষা বিভাগলৈ আমাৰ এটাই পোনপটীয়া প্ৰশ্ন আমি দেখিছোঁ আমি বছৰ বছৰৰ দিন দেখিয়ে আহিছোঁ যে মেৰাপনী যিসমূহ হোটেল আছে সেই হোটেলসমূহ কোনোদিনে খাদ্য সুৰক্ষা বিভাগে আহি পৰিদৰ্শন নকৰে আৰু পৰিদৰ্শন নকৰা হ'লে অস্বাস্থ্যকৰ পৰিৱেশত মেৰাপনী হোটেলসমূহে প্ৰায়খিনি হোটেলে সকলো নহ'লেও প্ৰায়খিনি হোটে অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোকে খাদ্যসমূহ তৈয়াৰ কৰে যিসমূহ জনস্বাস্থ্য বুলি একেবাৰে ভাবুকি এতিয়া পূজাৰ সময় আহি আছে পূজাৰ সময়ত বিভিন্ন গ্ৰাম্যঞ্চলৰ সৰু সৰু ছাত্ৰ ছাত্ৰীসকল ওলাই আহিব পূজা চাবৰ কাৰণে আৰু সেইসমূহ হোটেলত তেওঁলোকে খাদ্য গ্ৰহণ কৰিব আৰু খাদ্য গ্ৰহণ কৰিলে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি কি এটা বিৰূপ প্ৰভাৱ পৰিব পাৰে এই যোৱাকালি হৈ যোৱা ঘটনাটোৱে তাৰ এটা প্ৰত্যক্ষ প্ৰমাণ আমি সেইকাৰণে খাদ্য সুৰক্ষা বিভাগক অনতি পলমে সেই হোটেলখনৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ